এতিয়া আমি কুৱেশ্যন নম্বৰ এইট নম্বৰ ষ্টাৰ্ট কৰোঁ কি কৈছে থ্ৰী কট এ ইকুৱেল ফ'ৰ তেন্তে ওলাব লাগে আমাৰ কি ওৱান মাইনাছ টেন স্কোৱাৰে ওৱান প্লাছ টেন স্কুৱাৰে ইকুৱেল কচ স্কুৱাৰে মাইনাছ ছাইন স্কুৱায়াৰে হ'বনে নহয় পৰীক্ষা কৰা কি কৈছে আমি এইখিনি দি পেলাই আমাৰ এইখিনি আৰু এইখিনি কি দেখুৱাব লাগে লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইড টু টু ৱাফাল আৰু এইটো সুফাল কি দেখুৱাব লাগে সমান দেখুৱাব লাগে তো কেনেকৈ দেখুৱাম প্ৰথমতে তোমালোকে এইয়াৰ পৰা কট এৰ যিটো তোমাৰ ঠিকনোদি অনুপাত দিয়া আছে তাৰ পৰা আমি বাকী বাহুকেইটা ওলাই পেলাই তাৰপিছত টেন আৰু এইখিনি আৰু এইখিনি আমি কি কৰিম ছ'লভ কৰিম দিয়া আছে তোমাৰ থ্ৰী কড এ ইকুৱেল ফ'ৰ আঠটামান ছ'লভ কৰি দিম এইটো দিয়া আছে তো এইখিনি দিয়া দিয়াৰ পিছত আমি কি কৰিম এইখিনিমান ওলাম প্ৰথমেতো তোমালোকে এইখিনিৰ পৰা আমি কি ওলাম বাকী বাহুকেইটামান ওলাম চ' তোমালোকে জানে এইটো আমাৰ ত্ৰিবুজ সমগ্ৰ নীতিভোজ আঁকিব লাগিব এটা এ এ কোন এইটো এ ধৰা হৈছে এইটো কোনৰ কাৰণে আমি ছ'লভ কৰিম তো এই কোনৰ কাৰণে ছ'ল্ভ কৰিলে নাইণ্টিৰ উল্টা যিটো বাহুটো থাকে তাক কি বুলি কয় অতিপোজ আৰু যাৰ কাৰণে আমি কৰি আছোঁ তাৰ লগত যিটো বাহুটোকে কি বুলি কয় বমি আৰু যাৰ বাবে কৰি আছোঁ সেইটোৰ বিপৰীত ফালে যিটো বাহু আছে এইটোৰ বিপৰীত ফালে এইটো বাহু আছে এইটো বুলি কি বুলি কয় লম্ব এতিয়া তোমালোকে জানাই ক'ত মানে কি আৰু এটা বস্তু তোমালোকে মনত ৰাখিব লাগিব যে টেনথিটা টেন টেন মানে কি টান ইন টু পাৰ্মেণ্টলি ব্লেক তেন্তে কটৰমান কি হ'ব কট কটৰমান হ'ব তোমাৰ বি বাই পি মানে টেনৰ ওলাই কি হয় কট হয় তোমালোকে আমি প্ৰথমতে মানকেইটা ওলাই লওঁ কটৰ লগত তিনি কি আছে পুৰণত আছে আমি চাইড চেঞ্জ কৰিলে কি হ'ব হৰণ ফ'ৰ বাই থ্ৰী ত' এইখিনি আমি কট মানে কি কট মানে হৈছে তোমাৰ বি বাই পি ইয়াত দিয়া আছে বি বাই পি ত' তোমাৰ কট বি বাই পি বাই গৈছে ফ'ৰ বাই থ্ৰী এতিয়া আমি যেতিয়া বমি আৰু তোমাৰ লম্ববিলাক যেনেকৈ ওলাই ল'ম তেতিয়া তোমালোকে এটা কি ধৰিবা কে কনষ্টেণ্ট ধৰি পেলাই ধৰি ল'বা এইটো কুৱেশ্যন ওৱান ইয়াৰ পৰা আমি কি কি পাইছোঁ ভীৰমান পাইছোঁ ফ'ৰ কে আৰু পিৰ মান পাইছোঁ থ্ৰী কে ত' ইয়াৰ পৰা তোমালোকে কি কি পাইছা ভীৰ মান পাইছা আৰু ভীৰ মান পাইছোঁ কিমান ফ'ৰ কে আৰ পিৰ মান পাইছোঁ থ্ৰী কে আৰু বাকী কোনটো বাহু বাকী আছে বাকী আমাৰ অতি বুজটো বাকী আছে আমি অতি বুজটো কেনেকৈ ওলাম যিহেতু এইটো কি ইটিভোজ হয় সমগ্ৰ ত্ৰিভুজ সেইটো সমগ্ৰ ত্ৰিভুজ সেইকাৰণে আমি ই টিভুজটো পাইটকৰ সূত্ৰ ব্যৱহাৰ কৰিম পাইটকৰ সূত্ৰটো কি আছিলে যে অতি ভুজ স্কুৱেয়াৰ বুমি স্কোৱেয়াৰ প্লাছ কি আছিলে লম্ব স্কুৱেয়াৰ এইটো আছিলে তো এইখিনি আমি ইউজ কৰি পেলাই আমি কি কৰিম অংক কৰিম তো এতিয়া আমি কি কৰিব লাগিব ত' চোৱা তোমালোকে ভূমিৰ মান কিমান দিয়া আছে ভূমিৰ মান আছে তোমাৰ ফ'ৰ কে ইয়াত কি আছে ফ'ৰ কে দিয়া আছে হোল স্কোৱাৰ আৰু পিৰ মান দিয়া আছে তোমাৰ কিমান পি আছে তোমাৰ থ্ৰী কে ইয়াত থ্ৰী কে বঢ়াই দিয়া হোল স্কোৱাৰ আমাৰ যিহেতু তোমাৰ এইচৰ মান নাই এইচৰ মান ওলাব লাগে এতিয়া আমি কি কৰিম ছ'লভ কৰি দিম ত' ফ'ৰ ইছ ফ'ৰ কে স্কোৱাৰ মানে কি ছিক্সটিন আৰু কে স্কোৱাৰ আৰু থ্ৰী কে স্কোৱাৰ মানে কি নাইন কে স্কোৱাৰ এতিয়া ছিক্সটিন আৰু নাইন মিলি পেলাই কিমান হ'ব ছিক্সটিন আৰু নাইন মিলি পেলাই হ'ব তোমাৰ টুৱেণ্টি ফাইভ কে স্কোৱাৰ এতিয়া চোৱা তোমালোকৰ এইফালে কি আছে এ চি স্কুৱাৰ এ চি স্কোৱাৰ এ চি স্কুৱাৰ আমি ইস্কোৱাৰটো সেইটো ছাইডত লৈ যাওঁ চাইড চেঞ্জ কৰিলে আমি কি হৈ যায় ৰ'টবাৰ হৈ যায় তো এইটো হৈ গ'ল এতিয়া তোমালোকে পঁচিছ মানে কি পঁচিছ মানে পঁচিছৰ বৰগমল হৈছে তোমাৰ পাছ হয় পঁচিছ মানে কি ফাইভ স্কোৱাৰ আৰু এইটো কে টো স্কোৱাৰ আছে এইটো স্কোৱাৰ ৰুট কেঞ্চেল ইয়াৰ পৰা পাছ ওলাই যাব আৰু এইটো স্কোৱাৰ ৰুট কেনচেল ইয়াৰ পৰা কে ওলাই যাব আমাৰ এন্সাৰ ইয়াৰ পৰা স্কোৱাৰ ৰুট কেনচেল ইয়াৰ পৰা পাঁচ ওলাই যাব আৰু স্কোৱাৰ ৰুট কেঞ্চেল ইয়াৰ পৰা কে ওলাই যাব আমাৰ এছৰমান পাই গৈছোঁ এছৰমান পাইছোঁ আমি কি ফাইভ কে ইয়াত লিখি দিওঁ ফাইভ কে এতিয়া আমি তিনিওটাৰমান জানো তো আমি প্ৰথমে এনেকৈ কৰি পেলাই তো তিনিওটা বাহুৰ মান পাই গৈছোঁ এতিয়া ফাৰ্ষ্ট আমাৰ কি কৰিব লাগে লেফ্ট হেণ্ড চাইড কৰিব লাগে তো লেফ্ট হেণ্ড চাইড কৰি লোৱা প্ৰথমে ত' লেফ্ট হেণ্ড চাইড কি আছিলে ত' লেফ্ট হেণ্ড চাইড আছে তোমাৰ লেফ্ট হেণ্ড চাইড বা ফালটো কৰা পিছত সোঁফালটো কৰিম চাই লওঁ বা ফাল বা ফালৰ মান কিমান হয় ত' লেফ্ট হেণ্ড চাইডটো ওৱান মাই ওৱান মাইনাছ টেন স্কুৱেৰ এ তাৰপিছত কি আছে ওৱান প্লাছ টেন স্কুৱেৰ এ তো এইখিনি আমি চল্ভ কৰি পেলাই কিমান হ'ব চোৱা ত' ওৱান মাইনাছ টেন স্কুৱাৰ এ টেন মানে কি টেন মানে কি টান এইটো পাৰ্মিটবিলাক তো পিৰ মান কিমান পাইছে ইয়াত চোৱাচোন পিৰ মান পাইছোঁ তুমি পিৰ মান পাইছোঁ থ্ৰী কে টাৰ্ণ ইন টু পাৰ্মিট ব্লেক পি বাই বি পিৰ মান পাইছোঁ তোমাৰ থ্ৰী কে আৰু বিৰমান কিমান আছে ফ'ৰ কে তাৰপিছত হ'ল স্কোৱাৰ আছে আৰু তলত চোৱা ওৱান প্লাছ টেন স্কুৱায়েৰে টেন মানে কি স্কোৱাৰটোৰ পিছত ভাবিবা যে টেন মানে কি টাৰ্ণ ইন টু পাৰ্মিট ব্লেক তো পিৰ মান একেই আছে পিৰ মান আছে থ্ৰী কে আৰু তোমাৰ বিৰমান আছে তোমাৰ ফ'ৰ কে তাৰপিছত হ'ল স্কোৱাৰ এইটো হ'ল এতিয়া তোমালোকে কি কৰিব লাগিব এতিয়া এইখিনি চ'লভ কৰা যে ওপৰত কি আছে ওৱান এই কে আৰ কেঞ্চেল এ কে আৰ কে কেঞ্চেল ইয়াত ওৱান মাইনাছ থ্ৰী স্কোৱাৰ কিমান হ'ব নাইন আৰু ফ'ৰ স্কোৱাৰ এই স্কোৱাৰটো তিনিৰ ওপৰতো আছে এই স্কোৱাৰটো কি কাৰ ওপৰতো আছে চাৰিৰ ওপৰতো আছে তে স্কোৱাৰ কৰিলে এইটো কি হ'ব কিমান হ'ব ছিক্সটিন হ'ব আৰু ইয়াত হ'ব ওৱান প্লাছ তল টুকুৰা ইয়াত চোৱা স্কোয়াৰটো তিনিৰ ওপৰত আছে আৰু ফ'ৰৰ ওপৰত আছে কেআ কেআটো কেঞ্চেলি ইয়াৰ পৰা তিনি স্কোৱাৰ কিমান নাইন আৰু চাৰি স্কোৱাৰ কিমান ছিক্সটিন হ'ব তো এইখিনি আমি কৰিলোঁ তো এইখিনিৰ পিছত আমি কি কৰিব লাগে তো তোমালোকে আগত কৰিছা নহয় তেনেকৈ ত' যদি বগ্ন ঘৰ বিয়োগ থাকে এইখিনি চোৱা বগ্ন ঘৰ বিয়োগ আছে ত' দুয়োটাৰ ভিতৰত তলৰ সংখ্যাটো কোনটোত আছে হাৰটো ক'ত আছে ইয়াৰ ছিক্সটিন আৰতো নাই ইয়াৰটো তলত একো নাই তো যিটো তলত আছে সেইখিনি কি কৰিবা ছিক্সটিন লিখিবা আৰু ইয়াৰ লগত এইটো কি কৰিবা পূৰণ কৰিবা ছিক্সটিনৰ লগত ওৱান পইণ্ট গ'লে ছিক্সটিন আৰু মাইনাছ আৰু ইয়াৰ ওপৰত যিটো থাকিব সেইটোৱে লিখিবা ছেইম এইখিনি কৰা ইয়াৰ তলত আছে ইয়াৰ তলততো নাই এই দুটাৰ পৰা তোমালোকে কিমান কমন হ'ব আৰু হ'ব ছিক্সটিন ইয়াৰ লগত এইটো পূৰণ কৰিবা তে ছিক্সটিনৰ লগত এক পইণ্ট গ'লে হ'ব ছিক্সটিন আৰু এইটো প্লাছ আছে প্লাছ আৰু ইয়াত কিমান আছে নাইন এইটো নাইন লিখি দিবা হৈ গ'ল তো এতিয়া আমি কি পাইছোঁ এইটো আকৌ কৰি নেক্সট লাইন কৰা তো এইখিনিৰ পিছত কি হ'ব ওপৰখিনি কেলকুলেশ্যন কৰা ছিক্সটিনৰ পৰা নাইন গ'লে হ'ব তোমাৰ কিমান হ'ব ছেভেন আৰু তলত হ'ব তোমাৰ ছিক্সটিন আৰু ইয়াতো হ'ব চোৱা ষোল্ল আৰু প্লাছ নাইন ইয়াত প্লাছ আছে আগতো আছে মাইনাছ আছিলে ষোল্লৰ লগত নয় প্লাছ কৰিলে কিমান হ'ব ষোল্লৰ লগত নয় প্লাছ কৰিলে হ'ব টুৱেণ্টি ফাইভ আৰু তলত কি হ'ব ছিক্সটিন এতিয়া চোৱা তোমালোকে আগত এটা ফৰ্মুলা পাইছিলা যে এ বি চি ডি আছিলে এ বি চি ডি এ বি চি ডি তেনেকৈ থাকিলে আমি এইটো কি হয় ডিভাইড হয় এই ডিভাইডটো আমি উঠাই দিম যে এ আৰু বি যেনেকৈ লিখিবা ছেইম প্ৰথমে এ টো এ আৰু এ বি এ আৰ বি যি আছে তাকেই লিখি দিছোঁ তাৰপিছত চি আৰ ডি সেইটো ডিভাইডটো আমি উঠাই দিলে আমি কি হ'ব পূৰণ পূৰণ কৰাৰ লগত লগে লগে ডিটো কি ক'ত যাব ওপৰত যাব আৰু চি টো ক'ত যাব তলত এতিয়া চোৱা পূৰণ দি দিছোঁ এই এইটো চি ডি ডি টো কি হ'ব ওপৰত যাব আৰু চি টো ক'ত যাব তলত এতিয়া চোৱা তলত ছিক্সটিন আছে ওপৰ ছিক্সটিন কেঞ্চেল এনচাৰ হ'ব ছেভেন বাই টুৱেণ্টি ফাইভ এইটো হৈ গ'ল আমাৰ লেফ্ট হেণ্ড চাইড লেফ্ট হেণ্ড ছাইডৰ মান হৈ গ'ল তোমাৰ ছেভেন বাই টুৱেণ্টি ফাইভ এতিয়া ৰাইট হেণ্ডাইড কৰা এতিয়া ৰাইট হেণ্ড চাইড কৰোঁ কি হয় চোৱা ৰাইট হেণ্ড চাইড দিয়া আছে কিমান ৰাইট হেণ্ড চাইড দিয়া আছে তোমাৰ কচ স্কুৱাৰ এ মাইনাছ চাইন স্কুৱাৰ এ এইখিনি দিয়া আছে তো এইখিনি দিয়াৰ আগতে তোমালোকে জানিব লাগিব যে কচ মানে কি কাৰ্লি কচ মানে হৈছে কাৰ্লি ব্ৰাউন হেয়াৰ ওপৰত কি আছে স্কুৱেৰ মাইনাছ চাইন মানে কি চাম পিপুল হেভ ওপৰত কি আছে স্কুৱেৰ আছে এতিয়া চোৱা তোমালোকে চোৱা ভালকৈ যে কি কি দিয়া আছে বীৰমান কিমান আছে ইয়াৰ বীৰমান আছে তোমালোকে দিয়া আছে চোৱা ফ'ৰ কে আৰু এইচৰ মান দিয়া আছে ফাইভ কে ঠিক আছে আৰু ই কি আছে হোল স্কোৱাৰ মাইনাছ পিৰ মান দি আছে তোমাৰ কি আছে থ্ৰী কে আৰু এইচৰ মান দিয়া আছে তোমাৰ ফাইভ ফাইভ কে এইচৰমান ফাইভ কে দি আছে হোল স্কুৱেৰ এতিয়া কে কেঞ্চেল ভিতৰত কে কেঞ্চেল কৰি দিয়া ত' আমাৰ এন্সাৰ ওলাব কিমান এ টো স্কোৱাৰ কৰিলে ফ'ৰৰ স্কোৱাৰ কিমান ছিক্সটিন আৰু ফাইভৰ স্কোৱাৰ কিমান টুৱেণ্টি ফাইভ ইয়াতো কি কৰা ছেইম ইয়াতো হ'ব তোমাৰ কি হ'ব মাই থ্ৰী স্কোৱাৰ নাইন আৰু ইয়াত ফাইভৰ স্কোৱাৰ কিমান টুৱেণ্টি ফাইভ এতিয়া চোৱা তোমালোকৰ দুটা নাম্বাৰ কি ছেইম আছে সিহঁতৰ এলচিয়াম কি হ'ব টুৱেণ্টি ফাইভেই হ'ব একেই হ'লে আৰু ওপৰৰ যি নাম্বাৰ হ'ব তেনেকৈ ছেইম নাম্বাৰ হ'ব চোৱা এটা কথা মনত ৰাখিবা যদি তোমালোকৰ বঙ্নঘৰ বিয়োগ থাকে তলৰ সংখ্যা দুটা যদি চে'ম থাকে তেতিয়াহি দুটাৰ ভিতৰত কমন এটা আহিব আৰু বাকী ওপৰৰ যি থাকিব এইখিনি লিখি দিবা ঠিক আছে আৰু মাজ মাজত মাইনাছ থাকিলে মাইনাছ আৰু ইয়াত প্লাছ থাকিলে এতিয়া কি লিখিবা প্লাছ এতিয়া কি কৰিবা ছিক্সটিনৰ পৰা নাইন গ'লে কিয় মান হ'ব ছেভেন আৰু এইটো টুৱেণ্টি ফাইভ ইয়াৰ পৰা তোমালোকে কি গম পাইছা ইয়াৰ পৰা তোমালোকে গম পাইছা যে যিটো লেফ্ট হেণ্ড ছাইডৰ মান লেফ্ট হেণ্ড চাইডৰ মানটো পাইছিলা কি কিমান ছেভেন বাই কিমান টুৱেণ্টি ফাইভ এইখিনি পাইছা আৰু ৰাইট হেণ্ড চাইডৰ মান কেইটি পাইছা ছেইম পাইছা এইটোৱে আমাৰ প্ৰভ কৰিব লাগে ইয়াতেকৈ লিখি দিয়া এতেকৈ ইয়াতেকৈ লিখি দিয়া লেফ্ট হেণ্ড ছাইড ইকুৱেল ৰাইট হেণ্ড ছাইড এইটোৱে প্ৰ'ফ কৰিব লাগে মানে বাওঁফাল আৰু সোঁফাল কি দেখুৱাব লাগে সমান দেখুৱাব লাগে তো এইখিনি আছিল আমাৰ চল্যুশ্যন সাত নম্বৰ ত' ভালকৈ তোমালোকে কৰিবা